নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অসমীয়া বিচি ব্লগলৈ। একেবাৰে সাধাৰণভাৱে মই বনোৱা চাটনি এটা ভিডিঅ' আগবঢ়াইছোঁ আজি। ভিডিঅ'টো চাই কেনেকুৱা লাগে কমেণ্ট কৰিব, আৰু নতুনকৈ চোৱাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। বলকচোন চাওঁ কেনেদৰে বনাইছিলোঁ। এয়া মই যোগাৰ কৰি লৈছোঁ, বুট তিয়াই ৰাখিছিলোঁ আৰু কোমল হোৱাৰ পাছত এতিয়া চাটনিটো বনাবলৈ মই আৰম্ভ কৰিছোঁ। হাতৰ মুঠিৰে এমুঠিমান জোখাৰে মই বুট লৈ লৈছোঁ আৰু ঘৰৰ সদস্য অনুসৰি মই বনাইছোঁ। যদি সৰহকৈ হয় তেতিয়া সৰহকৈও বনাব পাৰি, মই কমকৈ বনাইছোঁ। নৰসিংহ পাত লৈছোঁ, নহৰু লৈছোঁ 4 ফুটা, আদা অকণমান লৈছোঁ আৰু এটা মিক্সিং বাটিত মই দি লৈছোঁ। তিয়াই থোৱা বুটকেইটা আৰু নৰসিংহৰ পাতকেইগিলা লগতে আদা নহৰু দি দিছোঁ আৰু কেঁচা জলকীয়াকেইটাও মই লগতে দি দিম। চাটনি বুলি ক'লে জ্বলা অকণমান বেছি হ'লে ভাল লাগে, গতিকে কিমান খায় জ্বলাটো নিজৰ প্ৰয়োজন অনুসৰি দি ল'ব পাৰি। আৰু মই এখিলা মানধনিয়া পাত দি দিছোঁ, খুবেই ভাল লাগে মানধনিয়া দিলে। আৰু বেছিকণমান পানী দি দিছোঁ মই ভালদৰে মিক্স হ'বৰ কাৰণে। আৰু এতিয়া মই গ্ৰাইণ্ড কৰি ল'ম এইখিনি, আৰু 1 মিনিটমান গ্ৰাইণ্ড কৰাৰ পাছত মোৰ এয়া চাটনি ৰেডি হৈ গৈছে। পটাত পিচি বা খুন্দনাটো খুন্দি খাব পাৰি। এতিয়া মই এটা বাটিত উলিয়াই লৈছোঁ চাটনি, একেবাৰে সাধাৰণ হয় তথাপিও চাটনি খাই ভাল পোৱাসকলে খাব পাৰিব এনেদৰে বনাই। বহুতে খায়েই, আৰু ইয়াত মই নিমখ দিয়া নাছিলোঁ। এতিয়া অকণমান সোৱাদ অনুসৰি নিমখ দি ল'ম। আৰু কোনোবাই হয়তো নাজানিব পাৰে, গতিকে ভিডিঅ'টো আগবঢ়াইছোঁ, ভাল লাগিলে লাইক কৰি দিব। এতিয়া মই নিমখ সানি ল'লোঁ আৰু ৰেডি হৈ গ'ল চাটনি। এতিয়া খাব পাৰি পৰঠা, ৰুটি, ভাত যিহৰ লগতে খায়, ম'ম'ৰ লগতো খাব পৰা যায়। মই বনাইছিলোঁ ম'ম' আৰু এতিয়া ম'ম'ৰ লগত খাম মই এয়া চাটনি। অকণমান দেখিবলৈ ভাল লগাৰ কাৰণে, ভাল লাগিবৰ কাৰণে এনেদৰে অকণমান পৰিৱেশন কৰি দিছোঁ। চাটনি খাই খুবেই ভাল লাগে আৰু আদা নহৰু কেঁচা জলকীয়া মানধনিয়াৰ গোন্ধ আমোলমোলাই গৈছে, খাওঁ খাওঁ লাগিছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।